Hey guys, E-PATHSHALA YouTube channel এটা ফ্ৰেছ ভিডিঅ'লৈকে মই জৰিকুলটা সকলোকে স্বাগতম জনাইছোঁ। আজি খুব ইম্পৰ্টেণ্ট এটা লাইভ সেশন কৰিছিলোঁ। আপোনালোকে যদি এতিয়ালৈকে সেই লাইভ সেশনটো চোৱা নাই তেতিয়াহ'লে আপোনালোকে সেই লাইভ সেশনটো চাই ল'ব, য'ত আপোনালোকে যিমানবিলাক প্ৰশ্ন সুধিছিলে সকলোবিলাক প্ৰশ্নৰে উত্তৰ দিছোঁ। আৰু মই ভাবিছোঁ সেই লাইভ সেশনটো যদি আপোনালোকে চায় তেতিয়াহ'লে আপোনালোকৰ মনত যিমানবিলাক প্ৰশ্ন আছিলে প্ৰশ্নবিলাকৰ সমাধান আপোনালোকে নিশ্চয় পাব। আজি এই ভিডিঅ'টোত আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ এক্সামৰ ওপৰত এটা নতুনকৈ আপডেট আহিছে। আপডেটটো ছুটি হ'ব, গতিকে ভিডিঅ'টো ছুটি হ'ব। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটো খোল হোৱালৈকে আপোনালোকে যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। এতিয়া আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটোত আপোনালোকে নিশ্চয় দেখিছে। ইয়াত চাওক, আপোনালোকৰ ইম্পৰ্টেণ্ট নটিফিকেশ্যন বুলি আহিছে। ইয়াত আপোনালোকে 3টা নটিফিকেশ্যন আছে, আপোনালোকক মই দেখাই দিব বিচাৰিছোঁ। এইটো এটা চাওক, এইটো এটা নটিফিকেশ্যন, তাৰপিছত এইটো এটা নটিফিকেশ্যন। এই দুটা নটিফিকেশ্যনৰ ওপৰত মই ইতিমধ্যে ভিডিঅ' বনাইছোঁ। ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংক পাব, খুব ইম্পৰ্টেণ্ট আপডেট দিছিলে, আপোনালোকে সেইটো চাই ল'ব। গতিকে আজি আমি এই ভিডিঅ'টোত ইয়াৰ যি লিংক আছে এই লিংকটোৰ বিষয়ে আপোনালোকক মই অৱগত কৰিব বিচাৰিছোঁ। গতিকে লিংকটো এনেকুৱা ধৰণৰ যে যি আপোনালোকৰ পৰীক্ষা আছে, অৰ্থাৎ অহাকাইলৈৰ পৰা আপোনালোকৰ পৰীক্ষা আছে নহয় জানো, যিসকল ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা আছে তেওঁলোকৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো এক্সামিনেশ্যন পৰ্টেল আছে, পৰ্টেলটো আপোনালোকৰ ৰাতিপুৱা 6টাৰ পৰা খুলি দিয়া হ'ব। এতিয়া চাওক, ইয়াত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ যিটো এক্সাম পৰ্টেল আছে এক্সাম পৰ্টেলটোলৈকে আহিব পাৰিব। ইয়াত আপোনালোকৰ এইটো ডিজেবল হৈ আছে। ঠিক এতিয়া চাওক, এক্সাম লিংকটো আপোনালোকে এনেকৈ নাহিলেও হ'ব। মৰ্ণিং আপোনালোকক মই 2টা টপিকৰ ওপৰত ভিডিঅ' দিম। 8 বজাত আপোনালোকে ভিডিঅ'টো পাব। এটা হৈছে আপোনালোকৰ যিটো এক্সাম লিংক আছে এক্সাম লিংকটো মই দি দিম। 2 নম্বৰ হৈছে পৰীক্ষা দিয়াৰ আগত আপোনালোকে এটা কথা জানিব লাগিব যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে আজি যি আপডেটেড গাইডলাইনছ দিছে তাত কৈছে যে আপোনালোকৰ যি ব্ৰাউজাৰ আছে ব্ৰাউজাৰত পপআপটো এনেবল হৈ থাকিব লাগে। তাৰ বিষয়েও সেই ৰাতিপুৱা যিটো ভিডিঅ' দিম সেই ভিডিঅ'টোত আপোনালোকক আপডেটটো মই দি দিম কেনেকৈ আপোনালোকে এনেবল কৰিব লাগিব। গতিকে এতিয়ালৈকে যদি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ ইয়াৰ দ্বাৰা আপোনালোকে বেছি উপকৃত হ'ব। কাৰণ প্ৰত্যেক দিনৰ পৰীক্ষাৰ আধা ঘণ্টা আগত 2টা শিফ্ট থাকক, এটা শিফ্ট থাকক, প্ৰতিটো শিফ্টৰ আগত 30 মিনিট আগত মই আপোনালোকক যিটো লিংক আছে লিংকটো দি দিম। আপোনালোকে তাৰ পৰা গৈ আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষা ডাইৰেক্ট দিব পাৰিব। ঠিক আছে। ইয়াতে মই আকৌ আপোনালোকক এটা কথা জনাওঁ যে আপোনালোকৰ যিটো গুগল ক্ৰম ব্ৰাউজাৰ আছে গুগল ক্ৰম ব্ৰাউজাৰটো আপডেটেড কৰি ৰাখিব। গতিকে এই ভিডিঅ'টোত ইমান আছিলে। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ল। আৰু যদি ভাবে এই ভিডিঅ'টো আপোনালোকক উপকৃত কৰিবৰ বাবে সক্ষম হৈছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব। এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক। আপোনালোকৰ যিমানবিলাক হোৱাটছআপ গ্ৰুপ আছে কলেজৰ সকলোবিলাকতে শ্বেয়াৰ কৰি দিয়ক। আপোনালোকৰ মনত যদি কিবা প্ৰশ্ন আছে কমেণ্ট কৰি জনাব পাৰে, যিমান দূৰ পাৰোঁ মই উত্তৰ দিবৰ বাবে চেষ্টা কৰিম। এতিয়ালৈকে যদি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেলটোত নতুন তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জোৰ কৰিলোঁ এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।